আজি আমি সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়ে আলোচনা কৰিম লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্ম হৈছিল ওঠৰশ চৌষষ্ঠি চনত তেখেতৰ মৃত্যু হৈছিলে ঊনৈছশ আঠত্ৰিছ চনত তেখেতৰ পিতৃৰ নাম আছিল দীনানাথ বেজবৰুৱা আৰু মাতৃৰ নাম আছিল থানেশ্বৰী দেৱী লক্ষ্মীনাথ বেজবৰুৱাদেৱে উত্তৰ লখিমপুৰত তেওঁৰ স্কুলীয়া শিক্ষা আৰম্ভ কৰে পিছত ওঠৰশ ছিয়াশী চনত শিৱসাগৰ চৰকাৰী হাইস্কুলৰ পৰা এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ উচ্চ শিক্ষাৰ বাবে তেওঁ কলিকতালৈ ৰাওনা হয় অৱশ্যে পিছত শিক্ষাজীৱন আধাতে অন্ত পেলাই তেওঁ বিখ্যাত ব্যৱসায়ী ভোলানাথ বৰুৱাৰ লগ লাগি কাঠৰ ব্যৱসায়ত মনোনিৱেশ কৰে এখেত একাডিক্ৰমে প্ৰথম অসমীয়া চুটিকল্পৰ লেখক সৰ্বশ্ৰেষ্ঠ অসমীয়া হাস্যৰসিক সৰ্বপ্ৰথম অসমীয়া কাৰ্টুনিষ্ট অসমীয়া বৈষ্ণৱ ধৰ্ম আৰু দৰ্শনৰ ওপৰত বৈজ্ঞানিক পদ্ধতিত কৰা সমালোচনাৰ সৰ্বপ্ৰথম সমালোচক হিচাপে পৰিচিত ঊনৈছশ একত্ৰিছ চনৰ ঊনত্ৰিছ ডিচেম্বৰ মাহত হোৱা অসম সাহিত্য সভাৰ অনুষ্ঠানত গল্পকাৰ নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে বেজবৰুৱাদেৱক ৰসৰাজ উপাধি প্ৰদান কৰিছিল ঊনৈছশ একত্ৰিছ চনৰ ঊনত্ৰিছ ডিচেম্বৰতেই এখেতক সাহিত্য অথী সন্মানো প্ৰদান কৰা হয় লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ ৰচনাসমূহ হ'ল কবিতাপুথি কদমকলি আৰু পদুমকলি কদমকলি কবিতাপুথিখন কবিতা হয় যদিও হওক নহয় যদিও নহওক বুলি এই ধৰণে ৰচনা কৰা কবিতা পুদুমকলি হৈছে অযত্নালিতা কন্যাৰ দৰে ঔ তৎ সিঁচৰিত কবিতাৰ সংকলন এইখন মৰণোত্তৰভাৱে প্ৰকাশ পায় বেজবৰুৱাদেৱৰ কল্পপুথিসমূহ হৈছে সুৰভী জোনবিৰি কেহুকলি আৰু সাধুকথাৰ কুকি বেজবৰুৱাদেৱৰ সাধুকথাৰ কুকিৰ ভিতৰত অন্তৰ্ভুক্ত কৰা পুথিকেইখন হৈছে বুঢ়ী আইৰ সাধু ককাদেউতা আৰু নাতি ল'ৰা আৰু জুনুকা বেজবৰুৱাৰ প্ৰশসনমূলক গ্ৰন্থকেইখন হৈছে লিটিকাই নোমল পাচনী চিকৰপতি নিকৰবটী বেজবৰুৱাদেৱৰ একমাত্ৰ উপন্যাসখন হ'ল পদুম কুঁৱৰী বেজবৰুৱাদেৱে ৰচনা কৰা বুৰঞ্জীমূলক নাটকেইখন হৈছে জয়মতী বেলিমাৰ আৰু চক্ৰধ্বজ সিংহ বেজবৰুৱাদেৱৰ হাস্যব্য ৰচনা অৰ্থাৎ কৃপাবৰ বৰবৰুৱা ছদ্মনামেৰে ৰচনা কৰা গ্ৰন্থসমূহ হৈছে কৃপাবৰ বৰবৰুৱাৰ কাকতৰ টোপোলা কৃপাবৰ বৰবৰুৱাৰ উভতনি বৰবৰুৱাৰ বুলনি বৰবৰুৱাৰ ভাৱৰ বুৰবুৰণি বৰবৰুৱাৰ চিন্তাৰ শিলগুটি কৃপাবৰ বৰবৰুৱাৰ সামৰণি ইত্যাদি লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ একমাত্ৰ আত্মজীৱনীমূলক গ্ৰন্থখন হৈছে মোৰ জীৱন সোঁৱৰণ এখেতে দুখন তত্ত্বমূলক গ্ৰন্থ ৰচনা কৰিছিল সেই দুখন হৈছে শ্ৰীকৃষ্ণ কথা আৰু তত্বকথা বেজবৰুৱাদেৱে ৰচনা কৰা জীৱনীমূলক গ্ৰন্থকেইখন হৈছে ডাঙৰীয়া দীননাথ বেজবৰুৱাৰ সংক্ষিপ্ত জীৱন চৰিত শংকৰদেৱ আৰু মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱ লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰচনা কৰা ঔ মোৰ আপোনাৰ দেহ গীতটিয়ে ঊনৈছশ সাতাইছ চনত তেজপুৰত অনুষ্ঠিত হোৱা অসম ছাত্ৰ সন্মিলনত অসমৰ জাতীয় সংগীতৰূপে স্বীকৃতি লাভ কৰে ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ যোগেদি জনাব বুলি আশা কৰিলোঁ ভিডিঅ'টো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব বুলিও আশা কৰিছোঁ লগতে ভৱিষ্যতে আমাৰ চেনেলৰ যোগেদি যিবোৰ ভিডিঅ' আপলোড কৰা হ'ব তাক পাবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ